বহিৰাজ্যত পুনৰ মৃত্যু হৈছে অসমৰ যুৱকৰ আৰু ৰহস্যজনক মৃত্যুক আঁকোৱালি ল'লে দুদনৈ থানাৰ অন্তৰ্গত লেলা নিকটৱৰ্তী বান্দৰশ্ৰীৰ তমাছ বসুমতাৰীয়ে আৰু কামৰ সন্ধানত দুদনৈৰ পৰা অৰ্থাৎ লেলাৰ বান্দৰশ্ৰীৰ নিজ বাসগৃহৰ পৰা চাৰিজন সতীৰ্থৰ সৈতে ৰাওনা হৈছিলে বাংগালোৰলৈ আৰু যোৱা মঙলবাৰে ৰাওনা হোৱা এই যি তমাছ বসুমতাৰীৰ মৃতদেহ পোৱা গৈছে অন্ধ্ৰপ্ৰদেশ তিনিআলি ৰেলৱে ষ্টেচনৰ সমীপত আৰু এই খবৰ অহা মাত্ৰকে আচলতে স্তম্ভিত হৈ পৰিছে পৰিয়ালৰ লোক দুদনৈৰ ওচৰে পাঁজৰে থকা লোকসকল আচলতে সুশৰিৰে যোৱা এগৰাকী যুৱকৰ কেনেধৰণে মৃত্যু হ'ল বা কি ধৰণে মৃতদেহ উদ্ধাৰ হ'ল তাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু মই এতিয়া দুদনৈ থানাত উপস্থিত আছোঁ গাঁওবাসীৰ ৰাইজ ওলাই আহিছে সকলোৱে আচলতে এক উচিত তদন্ত হ'ব লাগে বুলি দাবী কৰিছে আৰু বিশেষকৈ মৃতদেহটো তাৰ পৰা স্বগৃহলৈ অনাৰ ক্ষেত্ৰত প্ৰশাসন তথা চৰকাৰে যি ভূমিকা সেয়া তেখেতসকলে বিচাৰিছে মই দুনিয়ে থানাতে যিহেতু আছোঁ বিষয়তে যিসকল লোক তেখেতসকলে ইয়ালৈ আহিছে গতিকে তেখেতসকলৰ পৰা মই পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম পুনৰবাৰ আচলতে বহিঃৰাজ্যত অসমৰ যুৱকৰ মৃত্যু হৈছে এইবাৰ গোৱালপাৰাৰ যুৱক কামৰ সন্ধানত বাহিৰলৈ যায় আৰু এনেধৰণে মৃত্যু হোৱাৰ কাৰণটো আচলতে কি বুলি ভাবে কি ধৰণে মৃত্যু হ'ব পাৰে আচলতে আমি গোৱালপাৰা জিলাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ যিটো বতৰাটো পালোঁ বতৰাটো পালে আমি অতি আশ্চৰ্য প্ৰকাশ কৰিছোঁ মৰ্মাহত হৈছোঁ হয় আমাৰ অসমৰ পৰা বড়ো ল'ৰাই হওক বা অন্য কাষ্টৰ ল'ৰাবোৰে হওক মানে বুঢ়ী ৰাজ্যত কাম কৰিব যায় কিন্তু এনেকুৱা কাম কৰিব যোৱাৰ মানে যিটো মানে য'ত মানে গন্তব্যস্থান নপৰ আগতে তেনেকুৱা ঘটনা হয় এইটো আমাৰ কাৰণে খুব চিন্তনীয় বিষয় তো এইটোৰ ভিতৰত মাজত কি ৰহস্য আছে আমি সেইটো ভালকৈ ধৰিব পৰা নাই কিন্তু আমাৰ অসমৰ যুৱক বোলে আমাৰ বহিঃৰাজ্যৰ মানে ব্যক্তিসকলে কিবা কৰিব খোজে নেকি সেইটো এটা ডাঙৰ সন্দেহ ডাঙৰ কথা তো যিয়ে নহওক এতিয়া ঘটনা হ'বলগীয়াটো হৈ গ'ল এতিয়া ঘটনাটো হোৱাৰ পিছত যিহেতু ঘৰতো আৰ্থিকভাৱে স্বচ্ছল নহয় আৰ্থিকভাৱে স্বচ্ছল নোহোৱাৰ কাৰণেই বহিঃৰাজ্যত কাম কৰিব গৈছিলে এতিয়া ঘৰৰ মানুহবোৰে মানে তাতে অন্ধ্ৰপ্ৰদেশৰ যিটো তিনেলি ৰেলৱে ষ্টেচনৰ যিটো পুলিচ ষ্টেচন তাতে ডেড বডিটো আছে তাতে গৈ ডেড বডিটো অনাটো সম্ভৱ নহয় গতিকে তেওঁৰ মানে মৃত্যু দিশটো বা ডে বডি ডেড বডিটো প্ৰশাসনৰ ফালৰ পৰা যদি অনাৰ ব্যৱস্থাটো কৰা যায় সেইকাৰণে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী তেওঁকো অনুৰোধ জনাইছোঁ আৰু আমাৰ ডি জি বি ডাঙৰীয়া ডি জি বি ডাঙৰীয়াকো আমি অনুৰোধ জনাইছোঁ যাতে বহি ৰাজ্যত তেনেকুৱা ঘটনাটো অকণমান মানে প্ৰশাসনৰ পৰা অকণমান চকু গান দিয়াটো ভাল বা গুৰুত্ব দিয়াটো ভাল তো যিয়ে নহওক এতিয়া ডেড বডিটো অনাৰ ব্যৱস্থাটো যদি ডি জি পিয়ে আৰু আমাৰ অসম চৰকাৰে ব্যৱস্থাটো কৰি দিয়ে আমি নিখিল বড়ো ছাত্ৰ সন্থা হৈ ঘৰৰ ব্যক্তিসকলৰ হৈ মানে খুব আহ্বান জনাইছোঁ আৰু আমি সুখী অনুভৱ কৰিলোঁ হয় এইখিনি এক ৰহস্যজনক মৃত্যুক আঁকোৱালি ল'লে এইগৰাকী তমাচ বসুমতাৰীয়ে আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে কি ধৰণে মঙলবাৰে ইয়াৰ পৰা ৰাওনা হৈছিলে বেংগলোৰলৈ বুলি কৰ্ম সংবাস সংস্থাপন বিচাৰি আৰু চাৰিগৰাকী যুৱক চাৰিগৰাকী সতীৰ্থ এখন গাঁৱৰে চাৰিগৰাকী যুৱকে ৰাওনা হৈছিলে বেংগলোৰলৈ আৰু কি পৰিপ্ৰেক্ষিতত আচলতে তাৰে তিনিজন ল'ৰাক গন্তব্যস্থান গৈ পালে কিন্তু এজন যিজন তমাচ বসুমতাৰী গন্তব্যস্থান গৈ নাপালে আৰু পিছদিনাখনে ৰাতিপুৱা অৰ্থাৎ কালি এই খবৰটো আহিলে যে যুৱকজনৰ মৃতদেহ উদ্ধাৰ হৈছে অন্ধ্ৰপ্ৰদেশৰ কুনুৰ ডিষ্ট্ৰিকত আৰু আচলতে মই আৰু কিছুসংখ্যক লোক আছে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম যিহেতু দেখিবলৈ পোৱা গৈছে আচলতে আৰ্থিকভাৱে যথেষ্ট দুৰ্বল পৰিয়ালটো আৰ্থিকভাৱে যথেষ্ট দুৰ্বল পৰিয়ালটো আৰু মৃতদেহটো তাৰ পৰা ইয়ালৈ অনাৰ ক্ষেত্ৰত আচলতে অপাৰক তেখেতসকলে গতিকে তেখেতসকলে আহ্বান কৰিছে যে চৰকাৰ প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলে আচলতে এই দুৰ্ভগীয়া যি তমাজ বসুমতাৰী মৃতদেহটো ইয়ালৈ আনিব পাৰিব তাক লৈ তেখেতসকলে চিন্তিত হৈ পৰিছে সেইকাৰণে স্থানীয় প্ৰশাসনৰ লগত আৰক্ষীৰ লগত কথা বতৰাব কথা বতৰা পাতৰিবৰ কাৰণে আপছুৰ নেতৃত্ব ইয়ালৈ আহি উপস্থিত হৈছে গতিকে মই জানিব বিচাৰিম যে আৰ্থিকভাৱে যথেষ্ট দুৰ্বল পৰিয়ালটো আৰু তাৰ কাৰণে কৰ্মসংস্থান বিচাৰি বাহিৰলৈ গৈছিলে এতিয়া মৃতদেহটো অনাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে এক নম্বৰ কথা দুই নম্বৰ কথাটো এই গোটেই মৃতদেহটো যেনেধৰণে উদ্ধাৰ হ'ল ইয়াত ৰহস্যৰ গুণ পোৱা গৈছে নেকি হত্যাৰ বুলি হ'ব পাৰে নেকি যুৱক এইটো আমি এতিয়ালৈকে জানিব পৰা নাই তো আমি সৰুৰ পৰা জনাওঁতে আৰু পুলিচৰ পৰা জনা মতে মানে এইটো ডেড বডিটো ৰাস্তাত পাইছে এইটো জানিব পাৰিছোঁ তো সৰুৰ পৰা অনুৰোধ কৰিছে যে আমাৰ আমাৰ ওচৰত আহিছে তেওঁলোকে কিবা এটা সহায় কৰিব পাৰে নেকি তাৰমানে সৰুৰ পৰা অন্ধ্ৰপ্ৰদেশলৈ মৃত্যু তেগটো আনিব পৰা সমৰ্থন নাই তাৰমানে তাৰ কাৰণে চৰকাৰ বা প্ৰশাসনে কিবা এটা কৰি ঘৰলৈকে মৃত্যুত তেখটো আনিব পাৰে নেকি বুলি ঘৰৰ পৰা অনুৰোধ জনাইছে আৰু তো আমিও ঠিকেই অনুৰোধ জনাইছোঁ আমাৰ অসম চৰকাৰ মাননীয় চিফ চিফ মিনিষ্টাৰ ডাঙৰীয়া অনুৰোধ জনাইছোঁ আৰু প্ৰশাসনক অনুৰোধ জনাইছোঁ যাতে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আহ্বান কৰিছে তেখেতসকলে যাতে অতি সোনকালে এই যিগৰাকী যুৱকৰ মৃত্যু হ'ল অন্ধ্ৰপ্ৰদেশত কি কাৰণত মৃত্যু হ'ল কি ধৰণে মৃত্যু হ'ল সেয়া আচলতে এতিয়ালৈকে জ্ঞাত নহয় হয়তো মদন্তৰ পৰীক্ষাৰ পিছত সেয়া পোহৰলৈ আহিব কিন্তু এতিয়া এটাই কথা যে এই দুৰ্ভগীয়া মৃত্যুত মৃত্যুবৰণ কৰা মৃত্যু কাকলৈ লোৱা এই যুৱকগৰাকীৰ মৃতদেহটো পৰিয়ালে শেষবাৰৰ কাৰণে চাব বিচাৰিছে আৰু তাৰ ব্যৱস্থা কৰি দিবৰ কাৰণে ইতিমধ্যে মুখ্যমন্ত্ৰীক গোটেই বিষয়টোক অৱগত কৰিছে সংবাদ মাধ্যমৰ জৰিয়তে তেখেতসকলে আৰু মুখ্যমন্ত্ৰীৰ ব্যৱস্থা গ্ৰহণ কৰি আৰু তথা গোৱালপাৰা জিলা প্ৰশাসনে ব্যৱস্থাটো গ্ৰহণ কৰি মৃতদেহটো আনি দিয়াৰ কাৰণে তেখেতসকলে আহ্বান কৰিছে আৰু এনেধৰণে আচলতে কেইদিনমান পূৰ্বেও আমি দেখিবলৈ পাইছিলোঁ মাটিয়াৰ অঞ্চলৰ এগৰাকী যুৱকৰ এনেধৰণে মৃত্যু হৈছিলে প্ৰায় এমাহ দুমাহ পূৰ্বে আৰু এনে এনেকুৱা ধৰণৰ ঘটনাবোৰ আচলতে সঘনাই সংঘটিত হ'ব ধৰিছে কি কাৰণত কি পৰিপ্ৰেক্ষিতত অসমৰ পৰা বহিৰাজ্যলৈ কৰ্ম সংস্থাপনৰ কাৰণে যোৱা যুৱকসকলৰ এজনৰ পিছত এজনৰ মৃত্যু হ'ব ধৰিছে তাক লৈ কিন্তু চিন্তিত হৈ পৰিছে গোৱালপাৰাবাসী